এটা বিশেষ কারণত মই আকো আহিব লগা হল এটা বৰ দুখ লগা কথা আজি ৰাতিপুৱা এজন মানুহ বাছেদি আহি থাকার অবস্থাত তেখেতক কিবা নিচা খুৱাই এনেকুৱা তেখেতৰ বেগ টকা পয়সা গোটেইখিনি লৈ যায় তেখেতে এতিয়া বৰ দুখত ইয়াত বহি আছে মই মানুহজনক দেখাম এইজন মানুহ বৰ দুখৰ কথা এইজনৰ এতিয়া কোনো বৰ বেয়া লাগিছে এইজন মানুহ টকা পয়সা গোটেইখিনি লৈ গৈছে আৰু এখেতে এতিয়া বহুত দুখত আছে বৰ দুখ লগা কথা তেখেতৰ মোবাইল পৰ্যন্তও লৈ গৈছে তথাপিতো তেখেতে একো গুৰুত্ব দিয়া নাই তেখেতে ভাবিছে যে কোনোবাই যদি পইচা পাতি দিয়ে তেতিয়াহ'লে মই আকৌ ঘৰলৈ গুচি যাব পাৰিম আৰু তেখেতে বাছত আহি থকাৰ অৱস্থাত তেখেতক কিবা খুৱালে নে ৰুমাল কিবা কৰি দিলে তেখেতে গম নাপায় তেখেতৰ বেগ আৰু টকা পইচা মোবাইল গোটেইখিনি লৈ যায় সেইকাৰণে মই অসমৰ ৰাইজক এটা কথা জনাওঁ যে ক'ৰবাত যদি যাব লগা হয় বাছত উঠিব লগা হয় ট্ৰেইনত উঠিব লগা হয় তেতিয়াহ'লে সাৱধান অচিনাকি মানুহৰ লগত যেন কথা নাপাতে আৰু কিবা খাব দিলে যেন নাখায় চাধা বিড়ি চেখৰ এনেকুৱা খুৱাই তেখেতক এনেকুৱা ধৰণৰ টকা পইচাখিনি লৈ যায় তথাপিতো তেখেতে চিন্তা কৰা নাই যে মালিকে যি কৰে ভালে কৰে আৰু যোনে যেনেকৈ কৰিব সেনেকাই মৰিব সেইকাৰণে তেখেতে এয়া কিবা ক'ব আপোনালোকে শুনক এয়া আপ যে বাছমে আ ৰহা থা ষ্টেচন চে তো আপকো ক্যা হোৱা বলিয়ে তেখেতে লাজ কৰিছে কোনো কথা নাই এতিয়া উপায়টো নাই তেখেত বহুত দুখত আছে আৰু ময়ো তেখেতৰ পৰা গুচি আহিলোঁ সেইকাৰণে মই সকলো ৰাইজক অনুৰোধ কৰিছোঁ আপোনালোকে যেন অলপ চাই চিন্তি চলিব লাগে অচিনাকি মানুহৰ লগত কথা পাতিব নালাগে কিবা বস্তুও খাব নালাগে মই এইখিনিয়ে ৰাইজক অনুৰোধ কৰিলোঁ আৰু মই এয়া বিদায় মাগিছোঁ আকৌ তেখেতক কি হৈছে কি হোৱা নাই মই আকৌ দেখাম।